আদালতক অবমাননা কৰাৰ দুখত দুখী সাব্যস্ত হোৱা উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা প্ৰশান্ত ভূষণে নুখোজে ক্ষমা। আদালতক অবমাননাৰ অভিযোগত ভাৰতৰ উচ্চতম ন্যায়ালয় জ্যেষ্ঠ অধিবক্তাগৰাকীক জবাবদিহি কৰাৰ পৰিপ্ৰেক্ষিতত আদালত অবমাননাৰ দুখত আইনে যি শাস্তি প্ৰদান কৰে সেই শাস্তি গ্ৰহণ কৰিবলৈ প্ৰস্তুত বুলিও প্ৰশান্ত ভূষণে মত পোষণ কৰে। অধিবক্তা প্ৰশান্ত ভূষণে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে লকডাউনৰ মাজতে নাগপুৰ ৰাজভৱনত এক বিলাসী বহু লাখ টকীয়া মটৰ চাইকেল মুখত মাস্ক আৰু হেলমেট পৰিধান নকৰাকৈ থকা এখন ফটোৰ সম্পৰ্কত কিছু মন্তব্য দি নিজৰ টুইটাৰত টুইট কৰি আদালতৰ ৰুখত পৰে। তেখেতে নিজৰ টুইটাৰত সেই বাইকখনৰ গৰাকী এজন বিজেপি নেতাৰ পুত্ৰ বুলিও উল্লেখ কৰিছিল। সেই টুইটাৰ মেছেজ ভাইৰেল হোৱাৰ পাছতেই অধিবক্তাগৰাকী আইনৰ মেৰপেচত সোমাই পৰে। এই সম্পৰ্কত জাগৰণ নিউজৰ তৰফৰ পৰা উচ্চতম ন্যায়ালয়ৰ এগৰাকী অধিবক্তা সাধন কলিতাৰ পৰা বিশেষভাৱে জানিব বিচৰাত তেখেতে প্ৰশান্ত ভূষণৰ সম্পৰ্কত নিজৰ আইন সংক্ৰান্তীয় মন্তব্য আগবঢ়ায় এইদৰে। আমি অধিবক্তা সমাজ এই যিটো জাজমেণ্ট দিয়া হ'ল যোৱা 14 আগষ্টত দিয়া হ'ল নেকি জাজমেণ্টটো, মই জাজমেণ্টটো অৱশ্যে পঢ়া নাই, কিন্তু মূল যিখিনি কথা আমি বুজিব পাৰিছোঁ, তেখেতক অভিযুক্ত কৰা হৈছে কণ্টেম্প্ট অফ কোৰ্ট এক্ট 1971ত, আৰু সেই লৈ আমি অধিবক্তা সমাজ যথেষ্ট অসন্তুষ্ট। কাৰণ তেখেতৰ যি দুটা টুইট আমি পঢ়িবলৈ পাইছোঁ, অৱশ্যে টুইট দুটা মই পঢ়িছোঁ, আৰু দুইটা টুইটেই কণ্টেম্পচুৱাছ নহয়, মোৰ অকল অসমীয়াত কোৱা দিগদাৰ হয়, বট দি টুইটছ আৰ নট কণ্টেম্পচুৱাছ একচুৱেলি, ইট ইজ উইদিন ডমেইন অফ ফ্রি স্পীচ, বিকজ উই অল চিটিজেনছ হেভ ৰাইট টু মেক এ ফ্রি স্পীচ, ৰাইট টু মেক ফ্রি এক্সপ্ৰেশ্যন উইদিন আণ্ডাৰ দি আৰ্টিকল অফ 19(1)A অফ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, দিছ ইজ আৱাৰ ভেৰি ইটছ এ ফাণ্ডামেণ্টেল ৰাইট। উল্লেখনীয় যে জ্যেষ্ঠ অধিবক্তা প্ৰশান্ত ভূষণে নিজৰ স্থিতিত অটল থাকি এই টুইটৰ বাবে আইনৰ অৱমাননা হোৱাৰ কোনো যুক্তি নাই বুলিও খুব প্ৰকাশ কৰি গণতন্ত্ৰৰ ওপৰত আঘাত বুলিহে মত পোষণ কৰে। অৱশ্যে তেওঁ ৰৈ থকা মটৰ চাইকেলত হেলমেট নিপিন্ধা বুলি কৰা মন্তব্যৰ বাবে উচ্চতম ন্যায়ালয়ৰ ওচৰত দুখ প্ৰকাশ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, জাগৰণ নিউজ, গুৱাহাটী।